नमस्कार बंधुसकल मय हलो एडी आरो आपनि चाइसे बी वन आजि आमि ए भिडिओत आलोचना करिम पिम्पल्सर विषय तो जार मुखत पिम्पल्स होय आसे तो पिम्पल्स केटा केनेके कमाव पारि तार विषय ए भिडिओत आमि आलोचना करिम तो बोलक भिडिओटो आरम्भ रब रब भिडिओटो आरम्भ करार आगत एटा कथा जानिलो जदि आपनार मुखत बहुत बेसि पिम्पल्स होय आसे बहुत माने गुटे मुखखिनित पिम्पल्स होय आसे तेतिया होले एटु भिडिओ आपनार कारणे नहय तेतिया होले आपनि एटा भाल डक्टर देखुवाइलक এইটো ভিডিওত আমি নর্মেল যোনবিলাক পিম্পলস হয় অলপ মানে বেছি নহয় অলপ পাঁচ ছয়টা মান পিম্পলস যা হয় গালত বা কপালৰ সাইডত সেইবিলাক কেনেকে কম পাৰি তাৰ বিষয়ে নর্মেল কিছু কথা আমি এই ভিডিওত আলোচনা কৰিম তো বলক ভিডিওত ফালে যাওঁ নম্বৰ ওৱানত হ'ল আমাৰ ডায়েট তো পিম্পল হোৱাৰ প্ৰধান কাৰণ হৈছে আমাৰ ডায়েট আমি কেনেধৰণৰ খাদ্য খাই আছোঁ তো খোৱা বস্তুৰ ফলতে আমাৰ পিম্পলছ হোৱাৰ প্ৰধান কাৰণটো দেখা পোৱা যায় তো উদাহরণস্বরূপে যদি আপনি বাইরত অয়েলি ফুড বেশি খাইছে মশলাযুক্ত খাদ্য বেশি খাইছে যার ফলে আপনার পিম্পলস হওয়া আরম্ভ হয়ে গেছে পিম্পলস হওয়া দেখা পোৱা গৈছে আপনার ফেস অয়েলি হয়ে আছে তেতিয়াহলে সেই সময়ত আপনি অয়েলি ফুডটো আপনি আঁতৰত রাখব আপনার ডায়েটৰ পৰা অয়েলি ফুড আঁতৰ কৰি দিব আৰু মশলাযুক্ত আপনার ডায়েটৰ পৰা টোটেলি আঁতৰ কৰি দিব আৰু পিম্পল যেতিয়া হয় না তেতিয়া আমাৰ কি কৰিব লাগে ঠাণ্ডাযুক্ত খাদ্য খাব লাগে তো পিম্পলছটো এনেই গৰমৰ ফলত গৰম ওলাই থাকে না তো গৰমটো বাহিৰতো ওলাই থাকে পিম্পলছৰ জৰিয়তে তেতিয়া কি হয় আমাৰ ঠাণ্ডাযুক্ত আমাৰ শৰীৰৰ ভিতৰত যোনবিলাক ঠাণ্ডা প্ৰদান কৰে তেনেযুক্ত খাদ্য খাব লাগে নম্বৰ টু হ'ল পানী পানী আমাৰ শৰীৰৰ কাৰণে বহুত প্ৰয়োজনীয় আমাৰ শৰীৰটোৰ 70% অংশই আমাৰ পানীৰে গঠিত হয় নহয় এইটো আমি সকলোৱে জানো যে আমাৰ শৰীৰৰ 70% আমাৰ পানীৰে গঠিত তো আৰু পানীয়ে কি কৰে আমাৰ শৰীৰটো সুস্থ কৰি ৰাখে আমাৰ শৰীৰৰ যোনটো ফেচৰ গ্ল' আছে তো সেই ফেচৰ গ্ল' ক্লিয়াৰনেছ সেইটো আমাৰ পানীয়ে আনি দিয়ে তো পানী যিমান বেছি পৰিমাণে খাব আমাৰ ফেচটো গ্ল' থাকিব আৰু আমাৰ পিম্পলছটো আঁতৰত থাকিব তো সেইকাৰণে আমাৰ আপুনি দিনত বেছি পৰিমাণে পানী খাবলৈ চেষ্টা কৰিব নাম্বাৰ থ্ৰীত হ'ল ফেচ ৱাছ তো যেতিয়া মানুহৰ পিম্পলচ হোৱা আৰম্ভ হয় না তেতিয়া মানে ফেচ ৱাছ আনিব ফেচ ৱাছ আনি বহুত মানে বেলেগ বেলেগ ধৰণৰ ফেচ ৱাছ ইউজ কৰিব ইউজ কৰি আৰু ফেচত মানে জোৰে জোৰে একদম ঘঁহি থাকিব জোৰে জোৰে ঘঁহিব আৰু দিনত 4-5 বাৰ ফেচ ৱাছ কৰিব ভাবে যে 4-5 বাৰ ফেচ ৱাছ কৰিলে পিম্পলছ নাইকিয়া হৈ যাব নেকি ফেচটো ধুনীয়া হৈ যাব নেকি তেনেকুৱা নহয় দিনত 2 বাৰতকৈ বেছি ফেচ ৱাছ ইউজ কৰিবই নালাগে আৰু ফেচত যেতিয়া পিম্পলছ হয় বা যেতিয়া আমি ফেচ ৱাছ কৰোঁ না তেতিয়া ফেচ ৱাছটো লাহে লাহে কোমলতাৰে ফেচটো ৱাছ কৰিব লাগে ফেচটো ধুব লাগে আৰু মই যেতিয়া ফেচ ৱাছ ইউজ কৰিছিলোঁ যেতিয়া মোৰ পিম্পলছ হোৱা আৰম্ভ হৈ যায় তেতিয়া মই যোনটো ফেচ ৱাছ ইউজ কৰিছোঁ গার্নিয়ার একনো ফাইট ফেস ওয়াশ যোনটো ফেস ওয়াশে পিম্পলসৰ পৰা বহুত হোৱাত বাধা প্ৰদান কৰে লগতে পিম্পলছ হোৱাৰ পিছতো মানে যে এইটো ফেচ ওয়াশ ইউজ কৰাৰ পিছত মানে পিম্পলছটো গায়েব হৈ যায় তো এই ফেচ ওয়াশটো মই ইউজ কৰাৰ ফলত মই বহুত ভাল পাইছোঁ এইটো ফেচ ওয়াশ আপুনি ইউজ কৰিব পাৰে আৰু মই বেলেগ বহুত ফেচ ওয়াশ ইউজ কৰিছোঁ কিন্তু এইটো নিচিনা ফলাফল পোৱা নাই সেইকাৰণে আপুনিও যদি বিচাৰে তেতিয়াহ'লে এই ফেচ ওয়াশটো আপুনি ইউজ কৰিব পাৰে আৰু এই ফেচ ওয়াশটো বেছি দাম নহয় 99ত আপুনি 100 টকাৰ ভিতৰত আপুনি ফেচ ৱাছটো পাই যাব আপুনি একমাহ ইউজ কৰিলেই আপুনি এই ফলাফলটো পাই যাব তো এই ফেচ ৱাছটো আপুনি ইউজ কৰিব পাৰে নাম্বাৰ ফ'ৰত পিম্পলছ হ'লে কি হয় মানুহে পিম্পলছ হোৱা ঠাইত জোৰে জোৰে মানে মানে টিপি থাকে তাত চুই থাকিব জোৰে হেঁচা দিব মানে কি কি কিবা কিবি কৰি থাকিব যাৰ ফলত পিম্পলছটো মানে আৰু বেছি ডাঙৰ হৈ যায় তাত বিষ আৰম্ভ হৈ যায় তো তেনেকৈ কৰিব নালাগে যিমান পাৰে সেই তাত চুবই নালাগে য'ত পিম্পলছ হৈছে তাত ধৰিবই নালাগে যেতিয়া সময় হ'ব না সেইটো নিজে নিজে পকি যাব আৰু যেতিয়া ফেচ ৱাছ কৰি থাকিব তেতিয়া লাহে লাহে বস্তুটো নিজেই ঠিক হৈ যাব তো তাত যেতিয়া পিম্পলছ হয় তাত বেছি পৰিমাণে চুই থাকিব নালাগে যিমান পাৰে হাতটো আঁতৰত ৰাখিব আৰু আমি এইটো নখেৰে চুই দিওঁ তো নখত এইটো বিষ থাকে ইয়াত কিমান বেক্টেৰিয়া থাকে সেইটো আকৌ তাত গৈ যুক্ত হৈ যায় যাৰ ফলত মানে আৰু বেছি পিম্পলছ হোৱা আৰম্ভ হৈ যায় তো সেইকাৰণে যিমান পাৰে তাত নুচুব তাৰ পৰা দূৰত থাকিব মানে হাতটো নলগাব পিম্পলছ হোৱা ঠাইত ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব